Utra Bosa Pisa Dito Borle Bharatar Dakhalat T20 Bishwakapor Khitab Sakhu Dhakor Matcha Dakhin Afrikar Biruddhe 7 Ranot Joy Man in Blue Team India Joy Pisote Nikha Potoka Toss Baji Putai Somorthokor Harfulla Team India T20 Pra Abohar Ghoshona Rohit Sharmar Virat Kohli T20 Bishwakapor Khitab Joy Pisote Ghoshona Dui Moharothir Solito Seasonot Form Hinotat Bhuga Virat Kohli Final Dekhwale Batting Bikrom T20 বিশ্বকাপৰ ফাইনেলৰ উজ্জ্বলি উঠিল কিং কোহলি 59টা বলত 76 ৰাণৰ দৰ্শনৰ ইনিংছ খেলি বিৰাট কোহলি আজুৰি আনিলে মেন অফ দা মেচৰ খিতাপ দমনীয় প্ৰদৰ্শনৰে টুৰ্ণামেণ্টৰ শ্ৰেষ্ঠ বিবেচিত হ'ল জসপ্ৰীত বুমৰাহ ইউৰোকাপৰ যোৱাবাৰৰ চেম্পিয়ন ইটালীৰ পৰাজয় কোৱাৰ্টাৰত প্ৰৱেশ আয়োজক জাৰ্মানীৰ ৰাউণ্ড অফ 16ৰ প্ৰথম খেলত সুইজাৰলেণ্ডে 2-0 গ'লত পৰাস্ত কৰিলে ইটালীক আনখন খেলত ডেনমাৰ্কৰ বিৰুদ্ধে প্ৰত্যাশিত বিজয় আজুৰি আনিলে জাৰ্মানী আজি উচ্চেত কৰা হ'ব দুধুনৰ দলপথ ধৰ্ষণ কাণ্ড অভিযুক্তৰ সারি বাহগৃহ চৰকাৰী ভূমিত বসবাস কৰি আছিল অভিযুক্ত পৰিয়ালে অভিযুক্ত ধনালি তালুকৰ সারিটা পৰিয়ালক উচ্চেত কৰা হ'ব 10 বজাৰ পৰা চলিব উচ্চেত অভিযান হাজু হৈছে আৰক্ষী আৰু জিলা প্ৰশাসন গুৱাহাটীৰ ৰটৰী ক্লাব আৰু ডাউনটাউন হস্পিটেলৰ সহযোগত ইন্টাৰনেচনেল ইউথ মিট অনুষ্ঠান অসমৰ বিভিন্ন ঠাইত শিক্ষা অথবা কৰ্মৰত হৈ থকা আন্তৰ্জাতিক শিক্ষাৰ্থীসকলক সংগঠিত কৰাৰ উদ্দেশ্যে ৰূপায়ণ কৰা হয় এই অনুষ্ঠান হরিদ্বার বানর ভয়ঙ্কর পরিস্থিতি হরিদ্বার হওয়া ধারাষার বরষুণের ফলত বিপজ্জনকভাবে বৃদ্ধি পাইছে গঙ্গার জলপৃষ্ঠ গঙ্গার বাঢ়নি পানি এফালের পর উটুয়াই নিছে চারিচকীয়া বাহন উল্লেখযোগ্য যে পার্কিং স্থলীর পরিবর্তে গঙ্গার আশে পাশে থাকা স্থানত রখাই থাকছিল গাড়িসমূহ অবশ্যই ঘটনা আহত হওয়া নাই কোনো লোক সাংবাদিকতা করবলে গিয়ে গড়াখহনিয়া গ্রাহত পড়ছে এগারী সাংবাদিক দৃশ্য বন্দী হল সতীর্থ ভিডিও সাংবাদিকর ক্যামেরাত গড়াখহনিয়ার বাতরি করে থাকতে গঙ্গাধর নদীর পর খহি নদীত বাগৰিপুৰ জগবন্ধু দাস নামৰ এজন সাংবাদিক তথাপি ৰক্ষা পৰিছে সাংবাদিকজন বিহুৰ পিছত এইবাৰ ঝুমুৰ নৃত্যৰে বিশ্ব অভিলেখ গঢ়িব ৰাজ্য চৰকাৰে অহা অক্টোবৰ নৱেম্বৰ মাহত সৰু সজাইত অনুষ্ঠিত হ'ব এই অনুষ্ঠান অভিলেখৰ বাবে প্ৰতিটো সমষ্টিতে ঝুমুৰ নৃত্যৰ প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব অসম চৰকাৰে ৰাজ্য চৰকাৰ কেবিনেট বৈঠকৰ সিদ্ধান্তক আদৰণি জনাইছে আছাৰ সভাপতি ধীৰাজ গোৱালাই এই ক্ষেত্ৰত ঝুমুৰক লৈ যিসকলৰ সঠিক জ্ঞান আছে তেওঁলোককহে প্ৰাধান্য দিবলৈ আহ্বান আছাৰ সভাপতিজনৰ অসমৰ ভূমি নাগালেণ্ডে বুলি দাবী কৰি পত্ৰ প্ৰেৰণ কৰা নগা উগ্ৰপন্থী সংগঠন NSCNৰ মেৰাপানী নাগালেণ্ডৰ বুলি দাবী কৰিছে নগা উগ্ৰপন্থী সংগঠনটোৱে মেৰাপানীৰ পৱন কুমাৰ খালিয়াৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা সামগ্ৰী লৈ যোৱা দুখন ডাম্পাৰ NSCNে আবদ্ধ কৰি ৰাখিছে নাগালেণ্ডৰ উখা জিলাত গুৱাহাটীবাসীৰ জমৰ যাতনা দূৰ কৰিবলৈ বছৰ বছৰ ধৰি একো কৰিব নোৱাৰা মেয়ৰ মৃগেন হৰণীয়া এইবাৰ সময় ললে মাত্ৰ দুমাহ অহা দুমাহৰ ভিতৰত মহানগৰী বিধ্বস্ত বাট পথ নিৰ্মাণ কৰাৰ নিৰ্দেশনা হৰণীয়া নিউজ 18ৰ ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ হৈছিল মহানগৰীৰ বিধ্বস্ত বাট পথৰ নিউজ 18ৰ বাতৰিৰ পিছতে বিধ্বস্ত বাট পথ মেৰামতিৰ সিদ্ধান্ত GMCৰ প্ৰতিটো ৱাৰ্ডতে নিৰ্মাণ কৰা হ'ব দুটাকৈ ৰাজহুৱা শৌচাগাৰ দহখন বিদ্যালয়তো ৰাজহুৱা শৌচাগাৰ নিৰ্মাণৰ সিদ্ধান্ত মহানগৰ বিভিন্ন ৱাৰ্ডত সংস্থাপন কৰা হ'ব সৌন্দৰ্য বৰ্ধক লাইট শিক্ষানুষ্ঠান ধৰ্মীয় অনুষ্ঠানৰ সমীপত থাকিব নো ভেণ্ডিং জ'ন চিনাক্ত কৰা হৈছে এনে 81টা ভেণ্ডিং জ'ন ফুটপাথ আৰু পথৰ কাষত থকা দোকান আঁতৰাবলৈ নিৰ্দেশ শীঘ্ৰে আঁতৰাই দিয়া হ'ব দীঘলী পুখুৰীৰ পাৰৰ সকলো দোকান ৰিজাৰ্ভ বেংক নুনমাটি সংযোগী উৰণ সেতুৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'লে নাইকিয়া হ'ব দীঘলী পুখুৰী পাৰৰ খোৱা গালি নলা নিষ্কাশনৰ বাবে নতুনকৈ ক্ৰয় কৰা হ'ব 7খনকৈ ছুপাৰ চাকাৰ 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ অৰবিন্দ কেজৰিৱালক চি বি আইৰ 3দিনীয়া জিম্মা শেষ হোৱাৰ পিছতে আদালতত হাজিৰ কৰাইছিল কেজৰিৱালক ইফালে কেজৰিৱালে চি বি আই সহযোগ নকৰাৰ লগতে বহু মিছা উত্তৰ দিয়াৰ অভিযোগ উত্থাপিত হৈছে গুৱাহাটী চিটি বাছৰ দৌৰাত মই বি চিৰ স্কুটি আৰোহী খুন্দা চিটি বাছৰ খুন্দাত আঘাতপ্ৰাপ্ত হয় এগৰাকী মহিলা যান বাহন শাখাৰ এজন জোৱানৰ ভৰিৰ ওপৰে উঠি গ'ল বাছখনৰ চকা নেপালত ভয়ংকৰ ভূমিস্খলনত শিশুসহ নিহত 9জন নেৰানেপৰা বৰষুণৰ বাবে পাহাৰৰ মাটিয়ে হেঁচি ধৰে এটা পৰিয়ালৰ বাসগৃহ ফলত নিশা শুই থকা অৱস্থাতে পৰিয়ালটোৰ 5জনকৈ সদস্য থিতাতে নিহত হয় নিহতসকলৰ ভিতৰত আছে 2টি শিশু গুলমি জিলাৰ মালিকা গাঁৱত এই ঘটনা সংঘটিত হৈছে ইতিমধ্যে এছ ডি আৰ এফে নিহত 5জনৰ মৃতদেহ উদ্ধাৰ কৰিছে চুবুৰীয়া জিলা চাংগাজু ভূমিস্খলনত খহি পৰিছে ঘৰ শোণিতপুৰ চিৰাজুলিত মহাবিদ্যালয়ৰ ছাত্ৰীক ৰাজপথতে নিৰ্যাতনৰ চেষ্টা যুৱকৰ ক্ৰমাগতভাৱে বৃদ্ধি পাইছে এটা বিশেষ সম্প্ৰদায়ৰ যুৱকৰ দুৰাত্মন ঢেকীয়াজুলিৰ চিৰাজুলিৰ বিশেষ সম্প্ৰদায়ৰ যুৱকৰ বাবে কলেজলৈ যোৱা বন্ধ কৰিছে যুৱতী ঢেকীয়াজুলিৰ চিৰাজুলিৰ টিউলিপ চাহ বাগিচাৰ সন্মুখত দুদিন পূৰ্বে এগৰাকী কলেজীয়া ছাত্ৰীক বিশেষ সম্প্ৰদায়ৰ যুৱকে ৰাজপথতে চলালে নিৰ্যাতন কলেজলৈ গৈ থকা অৱস্থাত ছাত্ৰীগৰাকীয়ে অশ্লীল কথা কোৱাৰ লগতে স্কুটিৰে খুন্দিবৰ ফলত আঘাতপ্ৰাপ্ত হয়
ঘটনার সাতটা দিন উকলি যাওয়ার পিছতো আরক্ষী ব্যবস্থা লওয়া নাই এজাহার দিয়ার পিছতো আরক্ষী আজিলৈকে গ্রেপ্তার করা নাই যুবকজনক আরক্ষী শীঘ্রে কঠোর ব্যবস্থা লোবলৈ দাবি রাইজর ইউজিসি নেট পরীক্ষার নতুন সময়সূচী ঘোষণা এন টি এ 10 জুলাইত অনুষ্ঠিত হব এন সি ই টি পরীক্ষা 25ৰ পৰা 27 জুলাইলৈ জয়েন্ট চি এছ আই আৰ ইউ জি চি নেট পৰীক্ষা 21 আগষ্টৰ পৰা 4 ছেপ্টেম্বৰলৈ ইউ জি চি নেট জুন 2024ৰ চক্ৰৰ পৰিক্ৰমা মুখ্যমন্ত্ৰী শহীদ জালিয়াতিৰ গোচৰৰ তদন্ত অব্যাহত চিম ভিজিলেন্সত হাজিৰ অভিযুক্ত ৰাকেশ সিং হিমন্ত বিশ্ব শৰ্মাৰ চহী জাল কৰি মুখ্যমন্ত্ৰীৰ ৰিলিফ ফাণ্ডৰ ধন উলিয়াবলৈ চেষ্টা কৰিছিল প্ৰবঞ্চকটোৱে মৃত ৰাকেশ সিঙৰ ঘৰ বিহাৰত হাফলঙৰ হাজং টৰ্টইজ লেকত পৰ্যটকৰ ভিৰ অসম তথা দেশৰ বিভিন্ন প্ৰান্তৰ কলেজ তথা বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল জৈৱ বৈচিত্ৰৰ গৱেষণাৰ বাবে ভিৰ কৰেহি হাজং টৰ্টইজ লেকত নুমলীগড়ৰ বিহৰা গৰু বজাৰৰ চিণ্ডিকেট সন্দৰ্ভত দুৰ্নীতি বিৰোধী যুৱ শক্তিৰ সংবাদমেল বিহৰা পশু বিক্ৰী কেন্দ্ৰত গৰু ব্যৱসায় চিণ্ডিকেটৰ ওপৰত বিহিত ব্যৱস্থা লবলৈ চৰকাৰক দাবী দ্বিতীয় দিনাৰ বাবে উত্তৰ গুৱাহাটীৰ নলা নৰ্দমা জলাশয় চলিল উচ্ছেদ অভিযান উত্তৰ গুৱাহাটীৰ জল নিৰ্গমন পথমুক্ত অভিযানত নামিছে কামৰূপ জিলা প্ৰশাসন প্ৰশাসনে ভাঙিলে কেইবেদখলকাৰী কেইবাটাও বাসন সদ্যঘোষিত 2024ৰ চি বি এছ ইৰ দ্বাদশ শ্ৰেণীৰ কলা শাখাৰ পৰীক্ষা 99% লাভ কৰি জিলিকিল উত্তৰ গুৱাহাটীৰ দেৱৰ্ষী কাকতি বৰা উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সৰ্বাধিক 99% নম্বৰেৰে প্ৰথম স্থান লাভ কৰিছে দেৱৰ্ষী বৰাই পাৱাৰ গ্ৰীড কৰ্তৃপক্ষ তথা বিদ্যুৎ বিভাগে কৰা মইমতালিত অতিষ্ঠ ব্ৰহ্মপুৰৰ চলচলি জলাহৰ গাঁওবাসী মূল পথৰ মাত্ৰ 15 ফুট ওপৰে পাৰ হৈ গৈছে উচ্চ ক্ষমতাসম্পন্ন বৈদ্যুতিক তাঁৰ যিকোনো মুহূৰ্ততে ভয়ংকৰ অঘটনৰ আশংকা উত্তৰ গুৱাহাটী অভয়পুৰৰ চাঞ্চল্যকৰ হত্যাকাণ্ড সাগৰ ষ্টীল কোম্পানীৰ ৰান্ধনীক হানি খুচি নিৰ্মমভাৱে হত্যা কৰে আন এগৰাকী ৰান্ধনীয়ে গুণা লৰাইক হানি খুচি হত্যা কৰে সুধীৰ ৰায় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী সুধীৰ ৰায়ক শুকুৰবাৰে সন্ধিয়া 8 বজাত সময়মতে খাদ্য নিদিয়া তথা ভাত খোৱাক লৈ দুয়োজন ৰান্ধনীৰ মাজত হৈছিল কাজিয়া তাৰ পৰিণতিতে এই হত্যাকাণ্ড সংঘটিত হয় হত্যাকাণ্ডৰ সময়ছোৱাত একেটা কোঠাতে শুই আছিল কোম্পানীটোৰ 10 জন কৰ্মচাৰী আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিছে 10 কৰ্মচাৰীক ৰাজস্থানৰ ৰাজকোট বিমানবন্দৰত খহিল কেনপি ধাৰাষাৰ বৰষুণৰ ফলতে ভাগি পৰিল কোটা বিমানবন্দৰ কেনপি বিমানবন্দৰটোৰ যাত্ৰী পিক আপ ড্ৰপ কৰা টাৰ্মিনেলৰ কেনপি ভাগি পৰিল শুকুৰবাৰে দিল্লীৰ ইন্দিৰা গান্ধী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত 1 নম্বৰ টাৰ্মিনেলৰ চাদৰ বিম খহি এজনৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে 8 জন মহানগৰী আজাৰা কাহিকুচি থকা অসম কৃষি বিশ্ববিদ্যালয়ত অনুষ্ঠিত কৃষি বিশেষ আলোচনা চক্ৰ অসমৰ 1000 হেক্টৰ ধান খেতি পথাৰ সামৰি দ্বৈত শস্য উৎপাদন কিদৰে বঢ়াব তাকে লৈ চলে আলোচনা আলোচনা চক্ৰত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে কৃষিমন্ত্ৰী অতুল বৰা আলোচনা চক্ৰত কৃষি বিষয়ক বৈজ্ঞানিক ভিত্তিত বিভিন্ন দিহা পৰামৰ্শ পাব পৰাকৈ এটা মোবাইল এপ মুকলি কৰা হয় আজিৰ পৰা পবিত্ৰ অমৰনাথ যাত্ৰা আৰম্ভ হৈছে আজিৰ পৰা 19 আগষ্টলৈ বাৰ্ষিক অমৰনাথ যাত্ৰা চলি থাকিব কঠোৰ নিৰাপত্তা ব্যৱস্থাৰ মাজত জম্মু কাশ্মীৰৰ গণ্ডাৰবল জিলাৰ বালতাছ বেছ কেম্পৰ পৰা 4603গৰাকী তীৰ্থযাত্ৰীৰে গঠিত প্ৰথমটো দলে অমৰনাথলৈ যাত্ৰা আৰম্ভ কৰিছে লেহৰ দৌলত বেগ উল্ডিত শোকাবহ ঘটনা দুৰ্ঘটনাত জুনিয়ৰ কমিছন্ট অফিচাৰসহ 5জন সেনাৰ কৰুণ মৃত্যু হৈছে শনিবাৰে নিশা 1 বজাত খৰস্ৰোতা নৈ অনুশীলন চলাই থাকোঁতে দুৰ্ঘটনাত পতিত হয় সেনাৰ টেংক চীন সীমান্তৰ বুধি নৈত উটি গ'ল ভাৰতীয় সেনাৰ টেংক ধাৰাষাৰ বৰষুণৰ মাজতে খৰস্ৰোতা নৈ পাৰ হোৱাৰ অনুশীলন কৰিছিল সেনা জোৱানকেইজনে মাজনিশা T-72 টেংকেৰে অনুশীলন চলাই থাকোঁতে ফেনে ফুটুকাৰে বাঢ়ি অহা পানী উটি গ'ল টেংকখন লেহৰ পৰা 140 কিলোমিটাৰ নিলগত সেনাৰ টেংকখন দুৰ্ঘটনাত পতিত হোৱাৰ পিছতেই চলিছিল উদ্ধাৰ অভিযান তৎসত্বেও জীৱিত অৱস্থাত জুনিয়ৰ কমিছন অফিচাৰসহ 5 সেনা জোৱানক উদ্ধাৰ কৰিব নোৱাৰিলে সেনাৰ উদ্ধাৰকাৰী দলে শনিবাৰে প্ৰতি নিশা 1 বজাত অনুশীলন চলি থকাৰ সময়ছোৱাতে নৈৰ পানী সোমাই যোৱাৰ বাবে টেংকখন বুৰ যোৱা বুলি ধাৰণা কৰিছে সেনা বাহিনীৰ লোকে অষ্টাদশ লোকসভাৰ প্ৰথমখন অধিৱেশনত ৰাষ্ট্ৰপতিৰ অভিভাষণত অসমৰ ছেমি কণ্ডাক্টৰ কথা জাগীৰোডত স্থাপন কৰা ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ কথা ৰাষ্ট্ৰপতিয়ে উল্লেখ কৰাৰ পিছতেই জাগীৰোডৰ বিধায়ক তথা মন্ত্ৰী পীয়ুষ হাজৰিকাই এক্স মাধ্যমযোগে ধন্যবাদ জনায় ঢেকিয়াজুলিত ভয়ংকৰ ঘটনা এল কে ডি কলেজৰ ছাত্ৰীবাসত সোমাল যুৱক বিশেষ সম্প্ৰদায়ৰ যুৱক সোমোৱাক লৈ ছাত্ৰী নিবাসত উত্তেজনা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যুৱকজনক মহানগৰী দীঘলী পুখুৰীত পথ দুৰ্ঘটনাত যেতিয়া মৃত্যু হ'ল স্কুটি আৰোহীৰ ডিভাইডাৰ খুন্দা তীব্ৰগতিত স্কুটি আৰোহী পথতে বহু সময় ধৰি পৰি থাকিল স্কুটি আৰোহীগৰাকী ভাৰ্গৱ জ্যোতি বৰ্মন নামৰ লোকজনৰ তেতিয়াতে মৃত্যু ধুবুৰী নগৰ স্বাস্থ্য আৰু প্ৰসূতি কল্যাণ আয়ুষ্মান আৰোগ্য মন্দিৰ চিকিৎসালয়ৰ দুৰৱস্থা এজাক বৰষুণতে জলমগ্ন হ'ল চিকিৎসালয়খন জলমগ্ন হোৱাৰ বাবে বন্ধ হৈ পৰিছে চিকিৎসালয়খনলৈ অহা যোৱা কৰা পথ ধুবুৰী নগৰ স্বাস্থ্য আৰু প্ৰসূতি কল্যাণ আয়ুষ্মান আৰোগ্য মন্দিৰ চিকিৎসালয়ৰ অৱস্থা উদঙাই দিছে ৰাজ্যৰ চিকিৎসা খণ্ডৰ ফুপলাস্বৰূপ
শিশু সকলক ভ্যাকসিন প্রদান আর প্রসূতি মহিলা সকলৰ চিকিৎসা কৰা চিকিৎসালয়খন এতিয়া গাহৰিৰ বহুতটি স্থানলৈ পৰ্যবেক্ষিত হৈছে। প্ৰচণ্ড বৰষুণৰ বাবে বন্ধ হৈ পৰিছে আলুৰ পৰা ইটানগৰলৈ যোৱা পথ। নেৰানেপৰা বৰষুণৰ ফলত পথটো ভূমিস্খলনৰ আশংকা কৰা হৈছে। পথত আবদ্ধ হৈ পৰিছে শ শ যানবাহন। নিৰ্মাণতো 127 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথে বিপদত নামাই নিছে ক্ষুদ্ৰ ব্যৱসায়ীসকললৈ। পথটোৰ নিৰ্মাণৰ বাবে পথৰ দাঁতি থকা ক্ষুদ্ৰ ব্যৱসায়ীক প্ৰতিষ্ঠানসমূহ উচ্ছেদ কৰাৰ পিছতেই বিপদ নামি আহিছে ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ জীৱন। দীঘদিন ধৰি পদপথত দোকান দি পৰিয়াল পোহপাল দি অহা ব্যৱসায়ীসকলক হঠাতে উচ্ছেদ কৰা কাৰ্যক মানি ল'ব পৰা নাই সকলোৱে। আৰ্থিকভাৱে লোকসকলক আগতীয়াকৈ জাননী নিদি উচ্ছেদ কৰা কাৰ্য গৰিহণা স্থানীয় লোকসকলৰ। নবকাৰ নীলবাগানৰ গড়কাপ্তানি পথৰ দুৰৱস্থা বিগত দুটা বছৰৰ নিৰ্মাণ সম্পূৰ্ণ নহ'ল পথটো। নিৰ্মাণ চলি থকা পথটোৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশাতৰ। ঠিকাদাৰ ধন আত্মসাত কৰি লেহেমীয়া গতিত কাম কৰাৰ অভিযোগ স্থানীয় ৰাইজে। নীলবাগান মোবাৰক বস্তিৰ পৰা হুজাই সংযোগী পথটোৰে যাতায়াতৰ নামত জমৰ যাতনা ভুগিছে ৰাইজে। বোকা পানী গুচকি প্ৰতিদিনে অহা যোৱা কৰিবলগীয়া হৈছে শিক্ষাৰ্থীসকলে। পথটো শীঘ্ৰে মেৰামতি কৰাৰ দাবী স্থানীয় ৰাইজে। আজি পর্যন্ত মুকলি নহল রঙিয়া আদর্শ চিকিৎসালয় চৌহদত নির্মাণ করা আইসিইউ। 5 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ করা আইসিইউটো উদ্বোধনের এবছর উকলি যাওয়ার পিছত রাইজর মুকলি করে নিদিয়ার ক্ষোভ রাইজর। আদর্শ চিকিৎসালয় চৌহদত আইসিইউ মুকলি নকৰা সন্দৰ্ভত মহকুমা ডিপুটিগৰাকী সাক্ষাৎ রঙিয়া যুব কংগ্ৰেছৰ দলৰ আটক ধুনীয়াকৈ সজাই তোলা আইসিইউটো আজি পর্যন্ত কার্যক্ষম হৈ নুঠাৰ বাবে বহুমূলীয়া সা সরঞ্জাম ধূলি আৱৰি ধৰাৰ কথা মহকুমা ডিপুটিক অৱগত কৰা হয়। কাৰ্বি আংলঙৰ আনাৰসে ভৰিছে নুমলীগড়ৰ বজাৰ। নুমলীগড় 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে লাগি থকা লবণঘাট দৈনিক বজাৰত আনাৰস ক্ৰয় কৰিবলৈ ভিৰ কৰিছেহি বহু লোক। বৰ্তমান বজাৰখনত এযোৰ আনাৰস বিক্ৰী হৈছে প্ৰায় 50-70 টকা দৰত। অসমৰ বিভিন্ন ঠাইৰ লগতে নাগালেণ্ড কোহিমা মণিপুৰলৈও ৰপ্তানি হয় আনাৰস। ৰসাল আৰু সোৱাদযুক্ত হোৱাৰ বাবে অন্য ঠাইৰ আনাৰসতকৈ অধিক জনাজাত কাৰ্বি আংলঙৰ আনাৰস। ৰহাৰ কপিলি খলিহামাৰী প্ৰাথমিক বিদ্যালয়ত জঘন্য ঘটনা। মধ্যাহ্ন ভোজনৰ ৰান্ধনিৰ স্বামীৰ বিৰুদ্ধে 3 গৰাকী কণ কণ ছাত্ৰীক যৌনৰ নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ। 20 জুনৰ ৰাভা দিৱসৰ দিনা এই ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ তথ্য। ধৰ্মেশ্বৰ নাথ নামৰ লোকজনে 3 কণ কণ কিশোৰী যৌন নিৰ্যাতন চলোৱাৰ পিছতেই বিদ্যালয় কৰ্তৃপক্ষক অৱগত কৰাই অভিভাৱকসকলে। কিন্তু প্ৰধান শিক্ষকজনে এই সন্দৰ্ভত গুৰুত্ব নিদিয়াত স্থানীয় ৰাইজে চাপৰমুখ আৰক্ষী চকীত দাখিল কৰিছে এজাহাৰ। বৰ্তমান পলাতক অভিযুক্ত ধৰ্মেশ্বৰ নাথ। গহপুৰত উন্নয়নৰ ফুপুলা স্বৰূপ তেতুনবাৰী গাঁও পঞ্চায়তৰ পশ্চিম বামুণবাৰীত পথৰ দুৰৱস্থাৰ বিৰুদ্ধে ৰাইজে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। বিধ্বস্ত পথটোৰে যাব নোৱাৰে বাহন। বোকাময় পথটোত কঠীয়া ৰুই প্ৰতিবাদ ৰাইজৰ। চৰকাৰ প্ৰশাসনক বহু আবেদন জনোৱাৰ পিছতো আজিলৈকে নিৰ্মাণ নহ'ল পথটো। পথটোৰ দুৰৱস্থাৰ বাবে অঞ্চলটোলৈ যাব নোৱাৰে এম্বুলেঞ্চ। ৰাইজৰ দুখ কষ্ট দেখিও নীৰৱ হৈ থকা জনপ্ৰতিনিধিৰ বিৰুদ্ধে ৰাইজৰ কিয়। গুৰেশ্বৰত জালত পৰিছে ভুৱা চিকিৎসক। গুৰেশ্বৰ আৰক্ষী থানাৰ ওচৰতে আবুল জব্বৰ আলী নামৰ লোকজনে চেম্বাৰ পাতি চলাই গৈছিল চিকিৎসা। স্থানীয় ৰাইজে ধৰা পেলালে ভুৱা চিকিৎসকজনক। শোণিতপুৰৰ মিছামাৰীত বেলচিৰি নৈৰ ভয়ংকৰ খহনীয়া। নগা পথাৰ গাঁৱৰ বহু কৃষক ৰাইজৰ মাজত মাটি খহনীয়াৰ গ্ৰাসত পৰিছে। উপায়টো হ'ল ঘৰ ভেটি এৰি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বহু পৰিয়ালে। খহনীয়াত সৰ্বস্বান্ত হোৱা লোকসকলৰ খবৰ ল'বলৈ আহৰি নাই চৰকাৰ প্ৰশাসনৰ। খহনীয়া সন্দৰ্ভত স্থানীয় বিধায়ক গণেশ লিম্বু, মন্ত্ৰী অশোক সিংহা, জলসম্পদ বিভাগক অৱগত কৰাৰ পিছতো খহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ ক্ষোভ প্ৰকাশ স্থানীয় লোকৰ। সংবাদ মাধ্যমলৈ গ্ৰেটাৰ কোচবিহাৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যন চমুকৈ GCLOৰ ভিডিঅ' বাৰ্তা। এইবাৰ হাতত অস্ত্ৰ তুলি লৈ ভাৰত চৰকাৰৰ হুংকাৰ। গ্ৰেটাৰ কোচবিহাৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যন চমুকৈ GCLOৰ। পাচলি মূল্য বৃদ্ধিয়ে এতিয়া জুৰুলা কৰিছে সাধাৰণ জনতাক। চলিত এসপ্তাহৰ ভিতৰতে প্ৰতিবিধ পাচলিৰ মূল্য 10-30 টকা পৰ্যন্ত বৃদ্ধি হোৱাত বিপাঙত পৰিছে পাচলিৰ ব্যৱসায়ীসকল। টংলাৰ বজাৰতো পাচলিৰ ব্যাপক মূল্যবৃদ্ধি। মূল্যবৃদ্ধিৰ বাবে টংলা সাপ্তাহিক বজাৰত নাই পূৰ্বৰ দৰে গ্ৰাহকৰ ভিৰ। মূল্যবৃদ্ধি নিয়ন্ত্ৰণত ব্যৰ্থ যোগান বিভাগৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ।
শিবসাগৰ বনিয়াবাৰীত আৰক্ষীৰ অভিযান আনন্দ এগ্ৰী বহুমুখী ফাৰ্মত অভিযান চলাই আৰক্ষীয়ে জব্দ কৰিছে কেইবা কোটি টকাৰ লোহা অ এন জি চিৰ তৈল খননত ব্যৱহৃত অল্টাৰনেটৰ উদ্ধাৰ কৰিছে ফাৰ্মখনৰ চৌহদৰ পৰা অভিযানত শিৱসাগৰ আৰক্ষীয়ে জব্দ কৰিছে অল্টাৰনেটৰটোৰ লোসমূহ কাটি থোৱা অক্সিজেন চিলিণ্ডাৰো মিঠাতেল প্ৰস্তুত কৰা ফাৰ্ম তথা মিলৰ চৌহদত কেইবা কোটি টকাৰ অল্টাৰনেটৰ উদ্ধাৰক লৈ চাঞ্চল্য ঘটনা তদন্ত অব্যাহত শিৱসাগৰ তিনিচুকীয়া পৌরসভাৰ ভিতৰচোৱাত পুনৰ বিবাদ পৌরসভাৰ বোর্ড মিটিংত 18 গৰাকী সদস্যৰ ভিতৰত 8 গৰাকীকৈ সদস্য অনুপস্থিত থাকে ইয়াৰ উপৰিও তিনিচুকীয়া পৌরসভাৰ বোর্ড মিটিং অৰ্থহীন বুলি মন্তব্য কৰিছে একাংশ সদস্য বাক্সাৰ বৰমাৰ অৱসৰপ্ৰাপ্ত অধ্যাপক ডক্টৰ নৃপেন্দ্ৰনাথ শৰ্মাৰ একক প্ৰচেষ্টাত গঢ়ি উঠিছে এটা মৎস্য সংগ্ৰহালয় সাগৰীয় তৰা মাছৰ পৰা বিভিন্ন প্ৰজাতিৰ দুষ্প্ৰাপ্য মাছলৈ সকলো উপলব্ধ এই মৎস্য সংগ্ৰহালয়ত ছাত্ৰ ছাত্ৰীক মাছৰ ওপৰত জ্ঞান প্ৰদানৰ লক্ষ্যৰে নিৰ্মাণ কৰা হৈছে মৎস্য সংগ্ৰহালয়টো বিভিন্ন সময়ত বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে পৰিদৰ্শন কৰিছে মৎস্য সংগ্ৰহালয় সংগ্ৰহালয়টোত আছে 250 বিধৰো অধিক প্ৰজাতিৰ মাছ লগতে আছে প্ৰতিটো মাছৰ বৈজ্ঞানিক নাম আৰু বিৱৰণ চিকিৎসকৰ গাফিলতিৰ বাবে ডবকা দুৰ্ঘটনাত আহত চালকৰ মৃত্যুক লৈ চাঞ্চল্য মুৰাঝাৰ বিলাল উদ্দিন নামৰ চালকজনক শংকৰজনক অৱস্থাত হস্পিটেলত ভৰ্তি কৰাইছিল ৰাইজে কিন্তু চিকিৎসালয়ত চিকিৎসাকৰ্মী নথকাৰ বাবে বিনা চিকিৎসাৰ মৃত্যু সাৱটিবলগীয়া হৈছে চালকজনে বৰহমপুৰৰ বামুনী ধনতোলা জলাশয়ত মৃতদেহ উদ্ধাৰ অৰ্ধগলিত অৱস্থাত পানীৰ মাজত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিছে মৃতদেহটো মৃতদেহটো বৰবাৰী কছাৰী গাঁৱৰ নবীন বসুমতাৰী বুলি চিনাক্ত বুধবাৰৰ পৰা সন্ধানহীন হৈ আছিল লোকজন তেজপুৰ আদৰ্শ কৃষক কাবুল শৰ্মাৰ প্ৰশংসনীয় পদক্ষেপ 12 বিধ ধানৰ খেতিৰ বাবে সাজু হৈছে আদৰ্শ কৃষকজন 200 বিঘা ভূমিত খেতিৰ বাবে সহায় সাজু হৈছে কাবুল শৰ্মা গেৰধৰা কঠীয়াতলী বিধায়কৰ উপস্থিতি কাবুল শৰ্মাই আৰম্ভ কৰিছে কৃষি কাৰ্য ধান খেতিৰ উপৰিও বিভিন্ন শাক পাচলি আৰু কুঁহিয়াৰ খেতিৰে স্বাৱলম্বী হৈছে কৃষকগৰাকী গৰু ম'হৰ আঠা দৈ প্ৰস্তুত কৰাৰ বাবেও বিখ্যাত হৈছে কাবুল শৰ্মা 5 জুলাইত শুভমুখী লাভ কৰিব নতুন কথাছবি ইমনে বহুল চৰ্চিত এই ছবিখনক লৈ ইতিমধ্যে চৰ্চা চলিছে তেজপুৰত শুক্ৰবাৰে সন্ধিয়া উপস্থিত হয় ইমন টীম ছবিখনৰ অভিনয় শিল্পীৰ লগতে কলা কুশলী এটা দলে প্ৰচাৰ চলায় তেজপুৰত তেজপুৰ মহিলা সমিতিৰ 38 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশন দ্বিজোৰা কাৰ্যসূচীৰে আয়োজন কৰা হৈছে তেজপুৰ মহিলা সমিতিৰ 38 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনখন অধিৱেশনৰ লগত সংগতি ৰাখি উলিওৱা হৈছে সাংস্কৃতিক শোভাযাত্ৰা অংশগ্ৰহণ কৰে যশস্বী অভিনেত্ৰী ডক্টৰ জাহানাৰা বেগমে গোৱালপাৰাৰ লক্ষীপুৰ বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয়ত অনিয়মীয়া বিদ্যুৎ যোগানৰ বিৰুদ্ধে প্ৰতিবাদ বিদ্যুৎ লুকা ভাকুত অতিষ্ঠ হৈ পৰিছে সাধাৰণ ৰাইজ কাৰ্যালয়টো ঘেৰাও কৰি তীব্ৰ প্ৰতিবাদ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সদস্যসকলৰ মায়েৰা চাৰিআলিৰ খৰিকত মিলন জ্যোতি হাইস্কুলৰ দুৰৱস্থা এজাক বৰষুণতে জলমগ্ন হৈ পৰিছে বিদ্যালয়খনৰ চৌহদ পানীৰ বাবে ব্যাহত হৈ পৰিছে পাঠদান বাতিল কৰিবলগীয়া হৈছে পৰীক্ষা চৰকাৰ প্ৰশাসনে গুৰুত্ব নিদিয়া স্থানীয় ৰাইজৰ মাজত ক্ষোভ গুৱাহাটীৰ পৰা 3000 কিলোমিটাৰ অতিক্ৰম কৰাৰ লক্ষ্যৰে যাত্ৰা আৰম্ভ কৰিছে দুই যুৱকে মূলতঃ কেদাৰনাথ বদ্ৰীনাথ গংগোত্ৰী যমুনাত্ৰী অযোধ্যা কাশী আৰু বৃন্দাবন দৰ্শনৰ উদ্দেশ্যে যাত্ৰা আৰম্ভ কৰিছে দুই যুৱকে ডিব্ৰুগড় কৃত্ৰিম বান সন্দৰ্ভত স্থানীয় বিধায়ক প্ৰশান্ত ফুকনৰ অদ্ভুত যুক্তি ডিব্ৰুগড় কৃত্ৰিম বানৰ বাবে বৰষুণক জগৰীয়া কৰিছে বিধায়ক প্ৰশান্ত ফুকনে বৰষুণ বেছিকৈ দিলে পানী হবই বুলি মন্তব্য কৰিলে বিধায়কজনে তামোলপুৰ গান্ধীবাৰীত অঘটন শুকান গছ বিদ্যুৎ পৰিবাহী তাঁৰত পৰি বিদ্যুৎপৃষ্ট হৈ এজনৰ মৃত্যু মৃত লোকজনৰ নাম ৰমেশ পাটোৱাৰী বজাৰ কৰি ঘৰলৈ উভতাৰ পথতেই এই দুৰ্ঘটনা সংঘটিত হয় যোৰহাটত কৰ্তব্যৰত আৰক্ষীক আক্ৰমণ মালৌঘাটত চমন দিবলৈ যোৱা আৰক্ষী জোৱান আফজল হুছেইনক উপৰ্যুপৰি প্ৰহাৰ ৰণ্টু বৰা নামৰ লোকজনৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ প্ৰহাৰ কৰাৰ লগতে ফালি পেলালে আৰক্ষীৰ পোছাক পুলিবৰ আৰক্ষী থানাত কৰ্মৰত আফজল হুছেইন পবিত্ৰ বৰাৰ ঘৰত চমন দিবলৈ গৈছিল আফজলে পুলিবৰ আৰক্ষীয়ে নিজাববীয়াকৈ ৰুজু কৰিছে গোচৰ উজনিত জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ এই পৰ্যন্ত শিৱসাগৰৰ 2 লোকৰ মৃত্যু হৈছে জাপানীজ এনকেফেলাইটিছত জাপানীজ এনকেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈছে 31 গৰাকী লোক
Zurator Morionit to Japanese encephalitis or Pradu Habriti, Japanese encephalitis or Akrantohoezon or Mituose Morionit, Ekeratini Jolu Akrantohoze Japanese encephalitis or Itia Buhulu Akrantohoar Honde Franose. Japanese encephalitis or Akrantohoze Langhata, where Purir Gaur Podibrana Moluzon or Mituose, Morionir, Bornogoya Gaurusita, Borago and Maragoraki Mugida Akrantohoze, Japanese encephalitis. স্বাস্থ্য বিভাগে অঞ্চলত ফগিং কৰাৰ ব্যৱস্থা কৰিছে যদিও বহু অঞ্চলত ফগিং নকৰাকৈ উভতি গৈছে স্বাস্থ্য বিভাগৰ দল ইয়াকে লৈ ৰাইজৰ মাজত কিবৰ বহিপ্ৰকাশ কৰিছে নিখা কলিয়াবৰৰ বৰঘুলি অগ্নিকাণ্ড বৰঘুলি বজাৰৰ এটা বৈদ্যুতিক খুঁটাত হঠাতে জ্বলি উঠে জুই বৈদ্যুতিক শর্ট সার্কিটৰ ফলতে বৈদ্যুতিক খুঁটাত জ্বলি উঠে জুই স্থানীয় ৰাইজৰ তৎপৰতা নিৰ্বাপিত হৈছে Sanerazot or Potar Kunukoti for Purbe Nibabi Hosui, Bali, Mati Dulia, Junimobile Hakamol Rise, Pubaka Kram and Hankor, Ognikan Opera of Kapurus, Borguli Bazar, Purbe Bitukuta, Juijola, Kotana Kibabar of Hongkori to Hose. Dibuka Raspotan Nikapod Rukotana, Rosanikando Bordole Potan Baguri Purlekan Bilaki Bahon, Raspotte Hompono Luta Huipo, a connexon Bahon, Rukotana Salogs and Gisupurimana Hotose, Burukunabe Bahon from Divider to that. নারী সরবরাহক লৈ খানাপৰাত পুৱাই উত্তপ্ত পৰিস্থিতি খানাপৰাত বুকিষ্ট আৰক্ষী জালত পৰিছে তিনি সরবরাহকাৰী আৰক্ষী জালত সিমিলাৰ শর্মা কিবৰাম শর্মা আৰু ওম প্ৰকাশ নাম ৰূপৰ পৰা একেদিনা বিয়া কৰা আনিছিল একৰাকী যুৱক ৰাজস্থানলৈ নিয়াৰ পৰিকল্পনা কৰিছিল তিনি সরবরাহকাৰী তিনিচুকীয়াৰ পৰা আইএছবিটি বাছৰে আহিছিল তিনি সরবরাহকাৰী গুৱাহাটী চাকৰি কৰা পৰিচয় দিছিল সিমিলাৰে বাছত অন্য লোকৰ হৈতে দৰদাম কৰি থকাৰ সময়তে সন্দেহ হয় যুৱতীগৰাকীৰ তৎপৰতাত খানাপৰাত আৰক্ষী আৱদ্ধক গ্ৰেপ্তাৰ কৰিছে তিনি সরবরাহকাৰী জুনার বাহনি পানী সিঙিলে গাইড বান্ধ কিবাখনো গাঁৱৰ খেতি পথাৰ বাটপথ আৰু ঘৰদুৱাৰ ডুব যোৱাৰ শঙ্কা অসমৰ অঞ্চল কিমান অঞ্চলত দুদিন ধৰি হোৱা নেনাবাৰ বৰকুণৰ ফলত শনিবাৰে পুৱাই খৰসুটা ৰায়াগ নদীৰ পানী সিঙিলে গাইড বান্ধ এই গাইড বান্ধ সিঙাৰ ফলত অঞ্চলটোৰ প্ৰায় 10 খনতকৈ অধিক গাঁও সম্পূৰ্ণৰূপে জলমগ্ন বানৰ কবলত হাজাৰ হাজাৰ বিঘা কৃষি ভূমি অঞ্চলটোলৈ যোৱা একমাত্ৰ গড় কাপ্তেইন বিভাগৰ পথৰ ওপৰত পানী বাগৰি যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰাৰ আশংকা বিগত বৰ্ষতে গাইড বান্ধ নিৰ্মাণৰ বাবে ৰাজ্যৰ বিভিন্ন সমস্যাৰ বিধায়কৰ লগতে স্থানীয় জনপ্ৰতিনিধিক বাৰম্বাৰ আবেদন নিবেদন কৰি আহিছিল কিন্তু গুৰুত্ব নিদিয়াৰ বাবে এনে পৰিস্থিতি হোৱা বুলি ৰাইজৰ অভিযোগ নিপু মেডিকেল কলেজৰ সহকাৰী অধ্যাপক মৃদুপৱন নাথক নিলম্বন এনেষ্টলজি বিভাগৰ সহকাৰী অধ্যাপক মৃদুপৱন নাথ ডিৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন বিভাগে নিলম্বন কৰিছে চিকিৎসক সরকারে চাকরির পিছতো ব্যক্তিগত চিকিৎসালয়ৰ সিইও আছিল মৃদুপৱন নাথ কিছুদিন পূৰ্বে চিকিৎসকজনৰ পত্নীয়েও নাথৰ বিৰুদ্ধে ৰুজু কৰিছিল গোচৰ প্ৰথম পত্নী থকাৰ পিছতো দ্বিতীয়বাৰ বিবাহ কৰোৱা আছিল মৃদুপৱন নাথে মুম্বাইৰ গাৰম্বৰপূৰ্ণ অনুষ্ঠানত উন্মোচন হ'ল বলিউডৰ বিশিষ্ট কণ্ঠশিল্পী আশা ভোছলে জীৱনী অনুষ্ঠানত উপস্থিত থাকে বহুকেইজন বিশিষ্ট ব্যক্তি উন্মোচনৰ সময়ত আশা ভোছলেৰ ভৰি ধোৱা শ্ৰদ্ধা আৰু কৃতজ্ঞতা প্ৰকাশ কৰে জনপ্ৰিয় কণ্ঠশিল্পী সোনু নিগমে বগাগৰ পঞ্চায়ত ফসিবা গুৰিয়া হত্যা কৰা ঘটনা জড়িত এজনক গ্ৰেপ্তাৰ ঘটনা জড়িত সন্দেহত গ্ৰেপ্তাৰ পঞ্চায়ত সভানেত্ৰী স্বামী জজবৰ নাৰ্জাৰিক গুৰিয়া নিশা জেৰা চলাই বগাগাঁও আৰক্ষীয়ে হত্যাকাণ্ড সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে প্ৰাক্তন পঞ্চায়ত সভানেত্ৰী স্বামী জজবৰ নাৰ্জাৰিক আৰু তদন্তৰ স্বাৰ্থত কিন্তু মুখ খোলা নাই আৰক্ষীয়ে হত্যাকাণ্ডৰ আঁৰত পৰীক্ষা প্ৰেম নে অন্য কিবা কাৰণ সেই সন্দৰ্ভত কোনো তথ্য ৰাজহুৱা কৰা নাই আৰক্ষীয়ে বানৰ কবলত ধেমাজি লক্ষীপথাৰ গাঁও পঞ্চায়তৰ কিবাখনো গাঁও বানন কক পকাইছে গাঁও কেইখনৰ শ শ পৰিয়ালে আশ্ৰয় শিবিৰত কেইমুঠিমান চাউল দালি দিয়ে দায়িত্ব সামৰিছে জিলা প্ৰশাসনে বানাক্ৰান্তৰ মাজত ক্ষোভ গোৱালপাৰাৰ মৰনৈৰ লালবৰী গাঁৱত সন্দেহজনক লোকৰ মাটি দখলৰ চেষ্টা ধান খেতিৰ ওপৰতে ট্ৰেক্টৰ চলাই হাল মাৰিলে বৰপেটা চৰৰ পৰা অহা সন্দেহজনক লোকে দিনৰ পোহৰত সন্দেহজনক লোকে মাটি দখলৰ চেষ্টা কৰাক লৈ আতংকিত স্থানীয় ৰাইজ Text headlines. Agborhai.